বাঘ ওলাইছে, পুনৰ ভয় সোমাইছে, পুনৰ দিনে নিশাই আতংকত কঁপিছে কলিয়াবৰবাসী। পুনৰ কলিয়াবৰ চাহ বাগিচাত বাঘৰ আতংক, কিন্তু এইবাৰ কলিয়াবৰ চাহ বাগিচাৰ সোণাৰী শাখাত বাঘৰ আতংক। আৰু যিহেতু এই বাগানখনত চৰিবলৈ অহা গৰু ছাগলী চিকাৰ কৰিছে এটা ঢেকীয়াপতীয়া বাঘে, আৰু যাৰ ফলত এতিয়া বাগিচাত কাম কৰিবলৈ অহা শ্ৰমিকে ভয় শংকাত শ্ৰমিকে কাম কৰিবলগীয়া হৈছে। শিলঘাটৰ কলিয়াবৰ চাহ বাগিচাৰ নগা পথাৰত শ্ৰমিকে দুটাকৈ বাঘ প্ৰত্যক্ষ কৰাৰ পিছত এতিয়া বাগিচাখনৰ সোণাৰী শাখাতো বাঘৰ সন্ত্ৰাস। এইবাগটো মোটামুটি আজি এমাহমান হৈ গ'ল, এইবাগটো ইয়াতে বিচৰণ কৰি আছে, আৰু গৰু ছাগলী যিহেতু নিৰ্ধাৰণ কৰিছে, আৰু এইবাগটো যিটো যোৱা বছৰ যিটো কলিয়াবৰ চাহ বাগিচা আছিলে তাৰ এইটো পৃথক, এইবাগটো অকণ বেলেগ। তেওঁলোকে ফোনটো ৰেচপণ্ড দিয়ে, কিন্তু কাম কৰি থকা অৱস্থাত তেওঁলোকে আমাক মানে প্ৰটেকশ্যনটো নিদিয়ে। ইয়াৰ যিহেতু ইয়াৰ ৰাইজে অকণমান ভয় ভাবুকিত মানে কাম কৰিবলগীয়া হয়। আমি কেইবাবাৰো এইটো বিষয়ত কাম কৰি থাকোঁ, যিহেতু মানুহখিনি কাম কৰি থাকোঁ পটককৈ বাঘটো মানে চাহ গছৰ মাজেদি ওলাই যায়, সেই সময়ত ভয়ৰ আতংকা হয়। বিগত জানুৱাৰী মাহৰ পৰা মে' মাহলৈ এটা ঢেকীয়াপতীয়া বাঘে সন্ত্ৰাস সৃষ্টি কৰিছিল শিলঘাটৰ কলিয়াবৰ চাহ বাগিচাত। শিলঘাটৰ কামাখ্যা দেৱালয়ৰ আশে পাশে বিচৰণ কৰা বাঘটো পুনৰ মে' মাহৰ পৰা অন্তৰ্ধান হয়। হঠাৎ পাঁচ মাহৰ বিৰতিৰ পিছত পুনৰ দুটাকৈ বাঘ প্ৰত্যক্ষ কৰে বাগিচাত কৰ্মৰত শ্ৰমিকে। এই বাঘ দুটাক লৈ ভয় আতংক সৃষ্টি হোৱাৰ সময়তে কলিয়াবৰ চাহ বাগিচাৰ অন্তৰ্গত সোণাৰী শাখাতো দেখা গৈছে আন এটা বাঘৰ বিচৰণ। কলিয়াবৰৰ পৰা দিবাকৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট।